নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ ওচৰলৈ মই যিটো দিল্লী চুলতানেটৰ যিটো ভিডিঅ' ছিৰিজ লৈ আহিছিলোঁ, সেই ভিডিঅ' ছিৰিজৰ আজি মই দ্বিতীয় খণ্ডটো লৈ আহিছোঁ। যিটো ভিডিঅ'ত আপোনালোকে আজি গম পাব, ৰাজিয়া চুলতানৰ ফালৰ পৰা আমি যিখিনি প্ৰথমৰ পৰা মহম্মদ বিন তুগলকৰ পৰা আৰম্ভ কৰিছিলোঁ, মহম্মদ বিন কাছিমৰ পৰা যিখিনি আৰম্ভ কৰিছিলোঁ, মহম্মদ বিন কাছিমৰ পৰা যিখিনি আৰম্ভ কৰিছিলোঁ, তাৰপৰা যাই যাই আমি ৰাজিয়া চুলতানৰ আগৰ পাৰ্টটোলৈকে পঢ়াইছিলোঁ। তো আজি ৰাজিয়া চুলতানৰ প্ৰথমৰ পৰা আমি আৰম্ভণি কৰিম। তো ৰাজিয়া চুলতানৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, তেওঁ আছিল প্ৰথম ৰাণী মহাৰাণী যিগৰাকীয়ে আমাৰ ইণ্ডিয়াত শাসন কৰিছিল, তুৰ্কিছ মহাৰাণী যিজনীয়ে শাসন কৰিছিল ফাৰ্ষ্ট টাইম। আৰু ৰাজিয়া চুলতানাই তিনি টাইপৰ কইন ইণ্ট্ৰডিউচ কৰিছিল, তিনিটা টাইপৰ তেওঁ কইন ইণ্ট্ৰডিউচ কৰিছিল। যিটো প্ৰথমত তেওঁ কোৱা আছিল যে প্ৰথমটো কি হৈছিল যে ন্যায়কী ৰাণী, প্ৰথম কইনটোৰ নাম আছিল ন্যায়কী ৰাণী। তাৰ ছেকেণ্ডটো আছিল ইলটুটমিছকি বেটি, আৰু তিনি নম্বৰটো আছিল কি আপোনালোকে জানেনে, তিনি নম্বৰটো আছিল দিল্লী চুলতানেট কি মহাৰাণী। তো তেওঁ তিনি টাইপৰ কইন তেওঁ ইণ্ট্ৰডিউচ কৰিছিল, আৰু এই তিনিটা কইনৰ বিষয়ে আমি জানো, আৰু বৰ বিশেষ আৰু তাৰ বিষয়ে ওপৰত জানিব লগা নাই। তো ৰাজিয়া চুলতানৰ পিছত আহে কোন, বলবন। বলবনে কিমান টাইম শাসন কৰিছিল, বলবনে বাৰশ পঁয়ষষ্ঠিৰ পৰা 1288 চনলৈকে তেওঁ শাসন কৰিছিল। আৰু বলবনে হ'ল প্ৰথমজন শাসক যিয়ে পাৰ্চিয়ান কালচাৰটো ইণ্ডিয়াত প্ৰথমবাৰৰ বাবে তেওঁ আনিছিল। আৰু পাৰ্চিয়ান কালচাৰ আনিছিল মানে কি কৰিছিল, তেওঁ অনুবাদ বিভাগ এটা খুলিছিল যিটো পাৰ্চিয়ানলৈকে ট্ৰেঞ্চলেট কৰিছিল। আৰু অনুবাদ বিভাগৰ কাৰণে তেওঁ আমিৰ খুচৰুক আনিছিল, যিজন আমিৰ খুচৰু আপোনালোকে আলাউদ্দিন খিলজিৰ মতে পাব। আৰু তেওঁ 10 ৰজাৰ শাসনভাৰত তেওঁ কাৰ্যকাৰ তেওঁ কৰ্ম কামখিনি কৰিছিল। আৰু যি কি নহওক, যি নৌৰোজ ফেষ্টিভেল আনিছিল, নৌৰোজ ফেষ্টিভেল এটা তেওঁ ইণ্ট্ৰডিউচ কৰিছিল, কোনে জানেনে, বলবনে। আৰু নৌৰোজ ফেষ্টিভেলটো হ'ল পাৰ্চিয়ান এটা হ'ল নিউ ইয়াৰ, আমি যেনেকৈ নিউ ইয়াৰ চেলিব্ৰেশ্যন কৰোঁ, আমাৰ বহাগ মাহ যেনেকৈ আহে, ঠিক তেনেকৈ বহাগ মাহত আমি যেনেকৈ এটা উৎসৱ কৰোঁ, ঠিক তেনেকৈ বহাগ মাহ পালন কৰোঁ, ঠিক তেনেকৈ যিবিলাক পাৰ্চিয়ান আছিল তেওঁলোকে কি কৰিছিল যে নৌৰোজ ফেষ্টিভেল এটা তেওঁলোকে কৰিছিল। ঠিক তেনেকৈ কি কৰিছিল যে ইয়াৰ লগতে তেওঁ কি কৰিছিল যে এটা তেওঁ এটা হেৰি কৰিছিল, চিজদা এণ্ড পাইপজ এটা ইণ্ট্ৰডিউচ কৰিছিল। চিজদা মিনছ কি জানেনে আপোনালোকে, চিজদা মানে হ'ল আমি যে মন্দিৰত একদম সেৱা কৰোঁতে যে আমি একদম শুই কিনে যে সেৱা কৰোঁ, সেই শুই কৰা চিষ্টেমটো কৰিব লাগিব যদি মানে আমাৰ বলবনৰ ওচৰত যায়, ৰজাৰ ওচৰত যায়, তেতিয়া সেই শুই দিব লাগিব। আৰু শুই দিয়াৰ পাছত কি কৰিব লাগিব, পাইপজ, পাইপজ মানে হ'ল কথাখিনি কোৱাৰ আগত ৰজাৰ ভৰিত চুমা হ'ব লাগিব, কিছ এটা কৰিব লাগিব। আৰু চুমা হোৱাৰ পাছত তাৰপাছতহে ৰজাৰ ওচৰত মানে কথাখিনি ক'ব পাৰিব। ঠিক তেনেকৈ আৰু কি কৰিছিল জানেনে, ই কি কৰিছিল এই ৰজাজনে, এটা চিষ্টেম কৰিছিল কি, আপুনি যদি স্মাইল কৰিছে স্মাইলটো বন্ধ, লাফিং কৰিছে সেইটোও বন্ধ, আৰু যিকোনো আপোনালোকে যদি কিবা ড্ৰিংক খায় বা কিবা যদি আপোনালোকে খায় মদ চদ এইবিলাক যদি খায়, এইবিলাক চব বন্ধ। তো গতিকে তেওঁৰ দিনত সেইবিলাক চব বন্ধ আছিল। ঠিক তেনেকৈ তেওঁ এটা আৰু নতুন ডিপাৰ্টমেণ্ট কৰিছিল যিটোৰ নাম আছিল ফাইনেন্স ডিপাৰ্টমেণ্ট। ফাইনেন্স ডিপাৰ্টমেণ্টটোক তেওঁলোকৰ ভাষাত কোৱা হৈছিল দিৱানী উইজাৰাট। আৰু ঠিক তেনেকৈ তেওঁ এটা আৰ্মি মিলিটাৰী ডিপাৰ্টমেণ্ট এটা খুলিছিল যিটোৰ নাম আছিল কি, দিৱানী আৰিছ। দিৱানী আৰিছ তেওঁ এটা নতুনকৈ ডিপাৰ্টমেণ্ট এটা খুলিছিল, আৰু লগতে তেওঁ নিজকে জিলি ইলাহী বা শ্বেডো অফ গড, অৰ্থাৎ তেওঁ ভগৱানৰ তেওঁ এজন মানে তেওঁলোকৰ যি গড, তেওঁ সেই গডৰ মানে এজন শ্বেডো, অৰ্থাৎ ছায়া হিচাপে তেওঁ নিজকে কৈছিল, আৰু তেওঁ নিজকে মানে ইণ্ট্ৰডিউচ কৰিছিল। আৰু যিখিনি তেওঁ চিষ্টেম কৰিছিল সেইখিনি চিষ্টেমৰ ফলত যিখিনি আৰু বলবনি কইন এটা ইণ্ট্ৰডিউচ কৰিছিল, আৰু লগতে তেওঁ এটা কি কৰিছিল, তেওঁ এটা স্পাই চিষ্টেম এটা বনাইছিল, অৰ্থাৎ কি তেওঁ যিখিনি মিলিটাৰী ডিপাৰ্টমেণ্টো বনাইছিলে দিৱানী আৰিছ, তাত কিছুমান মানে স্পাই ৰাখিছিল, যেনেকৈ আমাৰ ইণ্টেলিজেঞ্চ ব্যুৰো থাকে, ঠিক তেনেকৈ স্পাই ৰাখিছিল সেই সময়ত। আৰু সেই স্পাইসকলৰ যি অফিচাৰ তেওঁলোকক বাৰীত বুলি কোৱা হৈছিল, ঠিক আছে। আৰু লগতে যিখিনি টেক্সেছ আছিল, টেক্সখিনি কেনেকুৱা ধৰণৰ আছিল, আপুনি যদি 10 ইনকাম কৰিছে 10 ওপৰতো টেক্স দিব লাগিব, তেনেকুৱা চিষ্টেম আনিছিল। পিছত বাৰু এইখিনি ৰিফৰ্মছ হ'ব। তো এই যিখিনি আছিল আমাৰ বলবনৰ বিষয়ে, যিখিনি মই ক'ব লাগে অনলাইন ৰিভিজন আপোনালোকক দি দিলোঁ। এতিয়া আমি আহিলিম খিলজি ডাইনেষ্টি। খিলজি ডাইনেষ্টি আমাৰ ষ্টাৰ্টিং কৰে কিমানৰ পৰা জানেনে, 1290 পৰা 1320 খিলজি ডাইনেষ্টিটো থাকে। কিন্তু ইয়াৰ ভিতৰত সবচে এফেক্টিভ ৰজা, সবচে মষ্ট ইম্পৰ্টেণ্ট ৰজা যদি আমি কওঁ, তেতিয়া আমি ক'ম আলাউদ্দিন খিলজিৰ কথা। আলাউদ্দিন খিলজি বহুত ইম্পৰ্টেণ্ট হয়, কিয় কাৰণে আপোনালোকে জানেনে, আলাউদ্দিন খিলজিয়ে 1296 পৰা তেওঁ 1316 তেওঁ কাৰ্যকাৰ কৰে 20 বছৰ। আৰু আলাউদ্দিন খিলজি মষ্ট ইম্পৰ্টেণ্ট হয়, আৰু আলাউদ্দিন খিলজিৰ আগত এই যিটো খিলজি ডাইনেষ্টি এইটোৰ ফাউণ্ডাৰ থাকে জালালুদ্দিন খিলজি। জালালুদ্দিন খিলজি কোন জানেনে, জালালুদ্দিন খিলজি হ'ল আলাউদ্দিন খিলজিৰ খুৰাক। আৰু যিটো বলবনৰ যিখিনি আছিল গোলাম বংশ, সেই গোলাম বংশখিনিৰ সময়ত মোগলে তাৰমানে মোগল এই আমাৰ যি মোগল নহয় MONGOL, এতিয়া আৰু মোৰ কি স্পেলিং মিষ্টেক বা কোৱাতে উচ্চাৰণ ভুল হ'লেতো নহ'ব, মই মোগল বুলি কৈছোঁ, MONGOL। তো মোগলসকলে এটেক কৰিছিল। তো এটেকৰ ফলত বলবনে
মৰি যায় তাৰ পাছত কি হয় খিলজি নেনেস্তুল লাহে লাহে আহে আহাৰ পিছতো কি হয় জালালউদ্দিন খিলজিৰ সময়ত এই মংগলে এটাক কৰে তো এটাক কৰাৰ পাছত কি হয় আলাউদ্দিন খিলজি মানে ভতিজাক আলাউদ্দিন খিলজি আহে আৰু আলাউদ্দিন খিলজি আহি গেনে কি কৰে নিজকে সেকেন্ড আলেকজেণ্ডাৰ বুলি ঘোষণা কৰে অৰ্থাৎ সিকন্দৰ ই সানি বুলি তেওঁ নিজকে কয় লগতে তেওঁ এটা কি কৰে ৰেভিনিউ ডিপাৰ্টমেণ্ট খোলে যিটো ডিপাৰ্টমেণ্টৰ নাম হ'ল দিৱানি মুস্তাখৰাজ অৰ্থাৎ ৰেভিনিউ ডিপাৰ্টমেণ্ট কিয় আনিব লগা হ'ল জানেনে তেওঁ দুটা টেক্সেছ লঞ্চ কৰিছিল এটাৰ নাম হ'ল খাৰী আৰু এটাৰ নাম হ'ল চাৰি চাৰাই চাৰাই খাৰাই আৰু চাৰাই খাৰাই মানে হ'ল আমাৰ যিবিলাক ঘৰৰ টেক্স যে আমি দিওঁ মিউনিচিপালিটি সেই ঠিক তেনেকুৱা ছিষ্টেম আলাউদ্দিন খিলজি আনিছিল আৰু সেই যে খাৰাই ছিষ্টেম খাৰাই টেক্সৰ যিটো ছিষ্টেম সেই ছিষ্টেমৰ লগতে তেওঁ এটা আনিছিল চাৰাই চৰাই মানে আমি হ'ল ঘৰত যিবিলাক পোহনীয়া জীৱ জন্তু পোহোঁ গৰু ছাগলী হাঁহ কুকুৰা যিখিনি পোহোঁ সেইখিনি যদি আমি চৰাব লৈ যাওঁ পথাৰত বা ফিল্ডত সেইবিলাকৰ ওপৰতো আমি টেক্স দিব লাগিব আৰু লগতে আলাউদ্দিন খিলজিৰ যিটো ৰিয়েল নেম সেই নেমটোৰ নাম হ'ল কি আলি গুৰচাপ আলি গুৰচাপ আলাউদ্দিন খিলজিৰ যিটো ৰিয়েল নেম সেই ৰিয়েল নেমটো হ'ল আলি গুৰচাপ আৰু টাইটেলটো আপোনালোকে গমে পালে লগতে আলাউদ্দিন খিলজি কি কৰিছিল যে কিছুমান যিবিলাক টেক্সেছ আছিল সেই টেক্সৰ ওপৰত ৰিফৰ্মছ কৰিছিল অৰ্থাৎ যি টেক্স আছিল তাত 50%লৈকে তেওঁ ৰিফৰ্মছ আনিছিল অৰ্থাৎ কি হৈছিল যে আপোনালোকে যদি ইনকাম 200 টকা কৰে তাত 100 টকাহে টেক্স দিব লাগিব 100 টকাৰ এগেইনষ্টতে টেক্স হ'ব বাকী 100 টকাটো ৰেহাই কিন্তু ইয়াৰ ফলত কি হ'ল যে কিছুমান বেপাৰী কি কৰিল যে 300 টকা যদি ইনকাম কৰে তেওঁ ইনকাম কৰা দেখাই 200 টকা অৰ্থাৎ তেওঁ 100 টকা টেক্স দিয়ে কিন্তু 300 টকা ইনকাম কৰে কিন্তু তেওঁ দিব লাগিছিল 150 টকা টেক্স গতিকে 50 টকা তাত লছ হৈ গ'ল মানে আলাউদ্দিন খিলজিৰ চৰকাৰৰ গতিকে আলাউদ্দিন খিলজিয়ে কি কৰিলে যে মাৰ্কেট কণ্ট্ৰল ছিষ্টেম মানে আৰু মাৰ্কেট কণ্ট্ৰল ছিষ্টেম আনি কিনে এই বস্তুটো ৰিফৰ্ম কৰে ঠিক তেনেকৈ আলাউদ্দিন খিলজিয়ে ডাগ হুলিয়া আৰু ডাগ পলিচি এটা লঞ্চ কৰে যিটো কি কৰে আপোনালোকে জানেনে ডাগ ছিষ্টেমটো হ'ল মানে কি যে আমাৰ যে লোহা পুৰি কেনে যে সেই কৰে মানে ডাগ যি দি দিয়ে এই মানে যে চিল কৰে যে কিবা আছিল এইটো নাম লাহ নেকি লাহ পুৰি কেনে যে চিল কৰি দিয়ে তলাত ঠিক তেনেকৈ কি কৰিছিল যি খৰা আছিল খৰা মানে কি সেই সময়ত যিসকল তেওঁৰ ৰাজ্যত আৰু তেওঁৰ কেপিটেলখনৰ নাম হ'ল চিৰি চিৰি ক'ত অৱস্থিত জানেনে দিল্লীৰ কাষত তো সেই চিৰি কেপিটেলৰ কাষত যিখিনি মানুহ আছিল তেওঁলোকৰ যি ঘোঁৰা আছিল সেই ঘোঁৰাসমূহ যুদ্ধৰ বাবে লৈ যায় আৰু সেই যুদ্ধসমূহত আলাউদ্দিন খিলজিৰ ঘোঁৰা হয়নে নহয় তাক চিনি পাবৰ বাবে তাত স্পেচিয়েলি কিছুমান টেগ কৰিছিল মানে অৰ্থাৎ কি চিনাক্তকৰণৰ কাৰণে কিছুমান ষ্টিক মাৰ্ক দিছিল অৰ্থাৎ ক্ৰছ চিন হ'ব পাৰে বা কিবা বেলেগ হ'ব পাৰে কাচিজন হ'ব পাৰে তো তেনেকুৱা ধৰণৰ ডাগ দিছে আৰু ডাগ আৰু কি আছিল যে হুলিয়া মিনছ কি জানেনে হুলিয়া মানে কি ইউনিফৰ্ম অৰ্থাৎ যিখিনি তেওঁৰ আৰ্মি আছিল সেইখিনিৰ কাৰণে এটা তেওঁ ইউনিফৰ্ম কৰিছিল ঠিক আছে আৰু লগতে কি আছিল যে যিটো মাৰ্কেট কণ্ট্ৰল ছিষ্টেম আছিল মাৰ্কেট কণ্ট্ৰল ছিষ্টেমত যিটো তাত এজন অফিচাৰ লাগিব নহয় আৰু সেই অফিচাৰজনক নাম দিয়া আছিল চানা বুলি সেই অফিচাৰজনক কোৱা হৈছিল আৰু তেওঁৰ সময়তো সেই ইণ্টেলিজেঞ্চ যিটো ছিষ্টেম ইণ্টেলিজেঞ্চ ছিষ্টেমটো বাৰীত বুলি কোৱা হৈছিল ইণ্টেলিজেঞ্চ ছিষ্টেমৰ যিটো অফিচাৰ তেওঁক বাৰীত বুলি কোৱা হৈছিল আৰু লগতে এইজন ৰজাই আলাউদ্দিন খিলজিয়ে কি কৰিছিল যিটো ইক্টুৱা ছিষ্টেম আছিল ইলটুটমিছৰ যিটো লেণ্ডৰ পৰিৱৰ্তে টকা দিয়া আছিল এই ছিষ্টেমটো কি কৰে আলাউদ্দিন খিলজিয়ে লেণ্ডৰ এইটো এইবাৰেই চেঞ্জ কৰি কিনে খালছা লেণ্ডলৈকে কনভাৰ্ট কৰে ইক্টুৱাটো চেঞ্জ কৰি খালছা লেণ্ডলৈকে কনভাৰ্ট কৰে আৰু এইজনে হৈছিল যে প্ৰথম তুৰ্কিছ ৰজা যিজনে কি কৰে যে ৰিলিজিয়াছ যিটো মেটাৰ সেই মেটাৰটো কিংশ্বিপৰ পৰা মানে অৰ্থাৎ পলিটিক্সৰ পৰা যদি পলিটিক্স কৰিব লগা হয় আমাৰ এতিয়া দেখা নাই আমাৰ যি আমাৰ ৰাজ্যতে হওক বা দেশতে হওক মানে বহুতো ৰাজনৈতিক দলে কি কৰে যে স্পেচিয়েলি কিছুমান ৰিলিজনক লৈ কিনে ৰাজনীতি কৰে ধৰ্মক লৈ ৰাজনীতি কৰে হয়নে তো সেই ঠিক তেনেকৈ সেই ছিষ্টেমটো কি কৰিছিল আলাউদ্দিন খিলজিয়ে সেই ছিষ্টেমটো বন্ধ কৰি দিছিল যে পলিটিক্সৰ ক্ষেত্ৰত কোনো ধৰ্মক লৈ পলিটিক্স নকৰিবা অৰ্থাৎ এই যিটো ছিষ্টেম এই ছিষ্টেমক কোৱা হৈছিল কিংশ্বিপ ন' কিংশ্বিপ মানে এই যে জানি আছা এই কথাখিনি কিংশ্বিপ ন' কিংশ্বিপ এইখিনি কাম কৰিছিল ঠিক তেনেকৈ আৰু কি কৰিছিল যে আমি যে ৰিক্ৰুটমেণ্ট কৰোঁ এই যে তোমালোকক যে চাকৰি হৈ আছে ৰিক্ৰুটমেণ্ট প্ৰচেছ চলিছে ডাইৰেক্ট ৰিক্ৰুটমেণ্ট হ'ল ঠিক তেনেকৈ যিবিলাক আৰ্মি ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত কি কৰে যে ৰানিং হয় ফাৰ্ষ্ট তাৰপাছত কি ৰিটেন মেডিকেল টেষ্ট এইবিলাক তো এই ছিষ্টেমটো কি কৰিছিল আলাউদ্দিন খিলজিয়ে প্ৰথমবাৰৰ বাবে এই ৰিক্ৰুটমেণ্ট ছিষ্টেমটো আনিছিল যিটোৰ দ্বাৰা কি হৈছিল যে আৰ্মিবিলাকক যাতে আমি আগতে কি হৈছিল যে যুদ্ধ হ'ল যে চবেই ডেকা বুঢ়া সকলোৱে ওলাই আহ এই যে দীক্ষুদাৰ গানটো আছে যে ডেকা বুঢ়া চবে আমি মিলি আহৈ এনেকৈ গান এটা আছিল না আহৈ আ খেতি কৰবাক লগে হাতে কৌডাল লগ এনেহেন গান এটা আছিল না ঠিক তেনেকৈ কি কৈছিল যে সেই সময়ত তেতিয়া কি হৈছিল যে আলাউদ্দিন খিলজিৰ আগত যিসমূহ ৰজা আছিল তাতে কি হৈছিল যে চব ওলাই আমি এতিয়া যুদ্ধৰ বা যাম
কিন্তু আলাউদ্দিন খিলজিৰ সময়ত কি করে যে নাই এইটো সিস্টেম নহব কারণ এই যদি বুড়া দরবা যায় কি হব বুড়া ধুতি খুলি যাব পারে আর বুড়া ধুতি গেলে খুলি গেলে কি হব যুদ্ধ রঙা হব কারণ কাপড় যদি খুলি যায় মানুষ তার খোলার লগে নিজের সন্মানটা বাঁচাব না যুদ্ধ করবা যাব সন্মানটা বাঁচাব কারণ মানুষে না যে সেই হোক তার আগত শত্রুই থাকক বা মিত্রই থাকক হয় না নহয় তো সেই কারণে কি কৈছিল যে নাই আমি এইবিলাক নহওঁ তার কারণে আমি ইউনিফর্ম বানাম আর ইউনিফর্ম বানাম কি হুলিয়া হুলিয়া ইউনিফর্ম বানাইছিল ঠিক তেনে আর কি কৈছিল যে যিখিনি মানে রিক্রুটমেন্ট কৰিছিল সেই রিক্রুটমেন্ট করতে এনেহেন কিছুমান মানে সুঠাম যুবক চাইছিল যাই তারমানে এটাক করবা পারে আর প্রথমে হল আলাউদ্দিন খিলজি এনেহেন একটা বস্তু এনেহেন একটা রজা ই কি কৈছিল এই মানে আগৰ ৰজাবিলাক এটা টেণ্ডেঞ্চি আছিল যে আমি ধুনীয়াৰ মানে কি মহাৰাণী য'ত আছে তাতে এটেক কৰিম ধুনীয়া য'ত ছোৱালী আছে তাতে এটেক কৰিম মানে এটেক কৰি সেই ৰজা ছোৱালীটো বিয়া পাতিম আৰু মোৰ এই সম্পত্তিখিনি হৈ যাব যেতিয়া মডাৰ্ণ হিষ্ট্ৰি পঢ়াম এনেহেনকৈ আইডিয়া দি তেতিয়া গম পাব যে কেনেহেন কি হৈ আছে মানে কথাবিলাক তো সেই আলাউদ্দিন খিলজিয়ে কি কৈছিল অলপ বেলেগ ধৰণৰ আছিলে হা ই মানে পিছত আৰু পাব ই তাৰমানে বিভিন্ন ৰকমৰ আৰু এটা কথা আলাউদ্দিন খিলজিয়ে কি কৈছিল ইণ্ডাছ ৰিভাৰটো যে আছে আমাৰ সেই ইণ্ডাছ ৰিভাৰটোৰ আলাউদ্দিন খিলজিয়ে মানে বাউণ্ডাৰী বানাই দিছিল যে ব্ৰহ্মপুত্ৰৰ ইফালে কি নামনি অসম সিফালে কি উজনি অসম বা মধ্য অসম আছে দেচোন মৰিগাঁও নগাঁও ঠিক তেনে আলাউদ্দিন খিলজিয়ে কি কৰিছিল যে ইণ্ডাছ ৰিভাৰ যিটো আছে সেই ইণ্ডাছ ৰিভাৰটো মানে এটা বাউণ্ডাৰী হিচাপে ৰাখিছিল যে ইণ্ডাছ ৰিভাৰটোৰ ইফালে থাকিম মই আৰু ইফালে থাকক মংগল যিসকলে এই এটেক কৰিছিল আগতে এই সেই বস্তুটো তো এতিয়া কি হ'ব জানেনে কথাটো যে আলাউদ্দিন খিলজিয়ে এই গুজৰাটত যাই পাৰি হা গুজৰাটত যাব কাৰণ গুজৰাটত জানে যে গজৰাৰ এটা ধুনীয়া মহাৰাণী এটা আছে তাইক এটেক কৰিম তো তাইক এটেক কৰবা যায় তো এটেক কৰবা যায় কি হয় যে গুজৰাটৰ সেই মহাৰাণী এটেক কৰে আলাউদ্দিন খিলজিৰ পৰা বহুত মানে বিৰাট ভাল লাগে কথাখিনি শুনি হা তো সেইখিনি মই কৈ আছোঁ তো আলাউদ্দিন খিলজি কি কৰবা যায় গুজৰাটত যাব এটেক কৰিব তাইক তাইক এটেক কৰি কি কৰে তাই হাৰে হা হাৰি কেনে কি কৰে ইয়াৰ যিহেতু আৰ্মীখিনি ৰিক্ৰুটমেণ্ট মানে ভাল একদম ৱেল প্লেন ৱেল ট্ৰেইন আৰ্মী আৰু চব আধুনিক ছিষ্টেম আমাৰ আগৰ দিনৰ ৰজা কি আছিল থনুৱেম আছিল আহাৰ কি কৰে একদম এই তৰোৱাল চৰা লৈ আহিব আৰু একদম মানে ঘৰা চৰা লৈ হাতী ডাঙৰ ডাঙৰ হাতী লৈ আহিব হা আৰু ডাক ছিষ্টেমটো আছে ঘোঁৰাবিলাকটো একদম পূৰা ট্ৰেইন হ্যাঁ তো ঠিক কি করে যে হাতে কি করব তোমার কি করে যে এই রানীক এটাক করিল রানী এটাক করে সেই রানীক লই আহে হ্যাঁ আর প্রথম এজন এনেকা রজা বিদেশী রজা যুনে হিন্দু নারী হঠাৎ হিন্দু রানীক বিয়া পাতছিল বিয়া পাতছিল মানে কি তাইক হারে কেনে বিয়া পাতছিল যুদ্ধত হারে কেনে বিয়া পাতছিল হ্যাঁ এই কিন্তু বেলেগ ডেঞ্জাৰ কথা কৈছোঁ গমেছে না নাই যিটো কথা কৈছোঁ বহুত ডেঞ্জাৰ কথা মানে কি এনেহেন ঘটনা হোৱা নাছিল যি সময়ত মানে আৰু এটা কথা কি ই ৰাণীকে মাছিল আমাৰ কোনোবা পুৰুষ ৰজাক মান্না আছে আমাৰ কোনোবা যদি আমাৰ লাচিত বৰফুকনক হাৰে কেনে যা না আমাৰ লাচিত বৰফুকন সেনাপতি লাচিত বৰফুকনক হাৰে যা সেই সময়ত উদয়াদিত্য সিংহ ৰজা আছিল হাৰে যা নল্লাক হাৰবা হয়নে নহয় তেতিয়া কি হ'ল আমাৰ আহোমসকলে আমাৰ অসমখনক প্ৰটেকশ্যন ল'লাক এইবিলাক পাছত কম আহোম হিষ্ট্ৰি যেতিয়া পঢ়াম লাগে না নালাগে সেইটো ক'লেই হ'ল বাকী কি কৰিল সেই গুজৰাটৰ ৰাণীটোক হাৰে কেনে গুচি গ'ল তাৰপাছত কি হৈছিল বিছ দিন ৰাখিছিল মাত্ৰ হা বিছ দিন ৰাখি তাইক কি কৰিল হাৰেমত পঠিয়াই দিলে হাৰেম মানে কি জানেনে মানে কি এই ছোৱালীবিলাক ৰখা ঠাই মানে তাত মানে বহুত অত্যাচাৰ হয় তো সেই এটা মানে জেনেৰেল টাইপৰ এটা সেইত জেনেৰেল জেগা এটাত তাইক মানে পঠাই দিলে য'ত তাৰমানে কি ৰাণী চানী কোনো কথা নাই ছোৱালী হ'লেই হ'ল সোমাই দিলে হাৰেম মোগল হাৰেম এনেকুৱা তো তাতে পঠাই দিয়ে তো তাতে সেনেকৈ থাকে তাৰপাছত ইদাৰি এই আলাউদ্দিন খিলজিৰ অলপ লক্ষ্যটো কৰিল ল'ৰাৰ ভালে হ'ব গম পাইনে কাৰ ফালে মালিক বুলি এটা আছিল হা মালিক মালিক কাপোৰ মালিক কাপোৰৰ নামটো জানে তো মালিক কাপোৰৰ নামটো কি আছিল আগতে মালিক কাপোৰৰ নাম কি আছিল মালিক কাপোৰৰ নাম কি আছিল মালিক কাপোৰ বুলি মালিক কাপোৰক কি কৰে যে মালিক কাপোৰক এই আলাউদ্দিন খিলজিয়ে মানে দেখিলিল যে ইমান ধুনীয়া ল'ৰা ইমান সুন্দৰ সুঠাম আমাৰ ৰবি শৰ্মাৰ নিচিনা একদম বডি চলি থকা হয়নে নহয় তো মালিক কাপোৰক এইবাৰ কি কৰিব মালিক কাপোৰত তাতে সি দেখোঁ দেখি কেনে মালিক কাপোৰক তাৰ মন্ত্ৰী এটাক ক'ব যে এটা কাম কৰ এই ইয়াক ইয়াক যাই কেনে লৈ আহ হা ইয়াক যাই কেনে উঠে লৈ আহ তোক যদি ইমান টকা লাগে মই চব দিম তোক ঠিক আছে তোক তোক মই যিমান টকা লাগে গোটেই টকা দিম আৰু ইয়াক লৈ আহ আৰু সেই মালিক কাপোৰৰ অৰিজিন নাম আছিল মালিক মানি হা এই মালিক মানিক উঠে লৈ আহ উঠে লৈ আহ তাক যি কৰিব লাগে মোক কৰিম তাৰপাছত ই যায় মন্ত্ৰী যায় যাই কেনে তাক উঠে লৈ আহে হা উঠে লৈ আহি কি কৰিব এই মালিক মানিক আনি কিনে কৰ্মচাৰী মানে তাৰ অলপ মানে কি ছোৱালীৰ প্ৰতি যিটো টেণ্ডেঞ্চি আছিলে আগতে ইটা সিয়াৰ অলপ টেণ্ডেঞ্চিটো ল'ৰাৰ ফালে লগাই যিটো পাইছে কি কৈছোঁ তো ই কি কৰিব মালিক মানিক আনি কিনে ৰাখে হা ৰাখি কিনে কিবা এটা মানে হিষ্ট্ৰীত কথা পঢ়া মানে হিষ্ট্ৰীত পঢ়ি কিনে বা বেলেগ বেলেগ চ'ৰ্চৰ পৰা পাওঁ মানে দি মই কথাটো কৈছোঁ যে ইয়াৰ অলপমান আসক্তি আছিল ল'ৰাৰ প্ৰতিও তো কি কৰিব যে এতিয়া মই কৈছোঁ যে সি মালিক মানিক আনিব মালিক মানিক নাম চেঞ্জ কৰি দি মালিক কাপোৰ কৰি দিয়ে এতিয়া হা মালিক কাপোৰ কৰি দিব তাৰপাছত তাক মানে ট্ৰেইন কৰে পূৰা একদম মানে হেভি ট্ৰেইন কৰিব তাক একদম মানে ভাল ডেভেলপ ৱেপনছ দিব হাথিয়াৰ দিব দি কিনে তাক পূৰা ট্ৰেইন কৰিব ট্ৰেইন কৰাৰ পাছত কি হ'ব জানানা ট্ৰেইন কৰাৰ পাছত ই কি কৰিব যে তাক
মানে পরীক্ষা লব পরীক্ষা লতে দেখিল যে বাপরে ই বিরাট অস্ত্র দাঁড়িয়ে ইডন সাংঘাতিক বস্তু হ্যাঁ ইয়াক এটা কাম করু রে ইয়াক আমি এটা কাম করো ইয়াক এটা করবা যাব দিও ইয়াক দিলা কত মালিক কাপুরক কেদিনের পিছতে তার মানে কর্মকাণ্ড দেখি বাপরে বিরাট ভাল নহনি তো ইয়াক এটা কাম করা যাওক ইয়াক নাম এটা দিয়া যাওক কি নাম দিয়া যাওক ইয়াক হাজারী দিনার নাম যাওক কারণ ইয়াক হাজার টাকাত কিনি আনছিল কারণ কাক হাকিও হাজার টাকাত কিনছিল গম পায় না এই যিটো মন্ত্রী ইয়াক আনি দিছিল সেই মন্ত্রীটোক হাজার টাকা দি কিনে বিদায় দিছিল সেইকাৰণে হাজাৰী দিনাৰ বুলি মাতে তো এই হাজাৰী দিনাৰ অৰ্থাৎ মালিক কাপুৰক কি কৰে মালিক কাপুৰক বহুত মৰম কৰিছিল আৰু নিজৰ পুত্ৰৰ নিচিনা এনে এনেকৈ তো মালিক কাপুৰক ৰাখে মালিক কাপুৰক এবাৰে কয় যে তোৰ যিটো পৰাক্ৰম তোৰ এইটাৰ শিকলো ইমান বঢ়িয়াকৈ তোমাক যেনেকৈ মই শিকাই আছোঁ এক্সাম এতিয়াত তো শিকলো এতিয়া বঢ়িয়াকৈ ৰ এতিয়া ধৰা শিকা হ'ল এতিয়া ধৰা পৰীক্ষা দিবা যা ঠিক তেনেকৈ আলাউদ্দিনেও তাক কৈছিলে তই যে চাউথত যা চাউথৰ বাটত তই এটেক কৰ তো চাউথৰ বাটত গেল তাতে যে পাণ্ডিয়া আছে না পাণ্ডিয়া মাদুৰাই তো তাহাঁতে কি কৰে পাণ্ডিয়া অ মাদুৰাই তাহাঁতক কি কয় যে এই এটা কাম কৰ তোহাং এই ৰামেশ্বৰমৰ এটা মছজিদ বানো কাৰণ সেই সময়ত কোনো মছজিদ দিছিল তাতে হাঁ তো মছজিদ বানো তো ই কি কৰে এই পাণ্ডিয়াৰ মাদুৰাই তাহাঁতে কয় যে ঠিক আছে বানো প্ৰথম মছজিদ মালিক কাপুৰৰ আণ্ডাৰত এই ৰামেশ্বৰমত মছজিদ এটা বানো ঠিক তেনেকৈ আৰু ৰাণথম্বৰ আৰু বেলেগ বেলেগ জেগাত চিত্তৰ এনেহেনকৈ বেলেগ বেলেগ জেগাত বহুত এটেক কৰিছিল ই এই যি মালিক কাপুৰ আছে আৰু ই কি কৈছিল যে প্ৰতাপ ৰুদ্ৰৰ লগতো যুদ্ধ কৰি প্ৰতাপৰুদ্ৰৰ পৰা এই যিটো আমাৰ কহিনুৰ ডায়মণ্ড আছিল যিটোক লৈ এতিয়া মানে সোণেকা চিক্কা মানে হাঁ এই কহিনুৰ ডায়মণ্ডটোক লৈ আমি এখন যে ফিল্ম আছিল গ'ল্ড নেকি গ'ল্ড সেইখন ফিল্মৰ কাৰণে সেইখন যে এটা কি কৰে ডাব্লিউ এটা থাকে না ধামাল না গ'ল্ড ঢোল ঢোল নেকি তো ডাব্লিউ এটা থাকে ডাব্লিউটোৰ তলত বহুত মানে সোণা চোনা থাকে বুলি যে কয় সেই এনেকৈ বস্তু এটা মানে সেই এইটো লুট কৰিব লাগে এই ঠিক তেনেকৈ সেই কহিনুৰ ডায়মণ্ডটোকে লৈ কত কি যি হৈছে মুঠতে হিষ্ট্ৰীত মানে হাই উঠব মানে শুন পঢ়লি মানে অ'ত কহিনুৰ ডায়মণ্ড মানে এইটো আহিব এবাৰ কহিনুৰ ডায়মণ্ডটো এইটো আৰু এটা বস্তু এই জাজিয়া টেক্স জাজিয়া টেক্স মুঠতে কোনটো ৰজাই বন্ধ কৰিব কোনটো ৰজাই আনিব কোনটো কি কৰিব পাঁচবাৰ মানে উল্টা পুল্টা কৰিছে জাজিয়া টেক্স তেনেকৈ আৰু বেলেগ বেলেগ আহিব টেক্স তাৰপিছত কি কৰে যে প্ৰতাপ ৰুদ্ৰই কহিনুৰ ডায়মণ্ডটো দিয়ে কাক এই মালিক কাপুৰক মালিক কাপুৰে কি কৰে মালিক কাপুৰে সেই সময়ত আমাৰ ইয়াৰ আলাউদ্দিন খিলজীৰ পৰা ভক্ত আছিল হাঁ তো মালিক কাপুৰে আলাউদ্দিন খিলজীক কহিনুৰ ডায়মণ্ডটো দি দিয়ে কিন্তু কি হয় যে পিছত আলাউদ্দিন খিলজী যেতিয়া মানে কি অলপমান বয়সস্থ হেন হয় মানে অলপ বয়সস্থ হেন হয় তেতিয়া এই আলাউদ্দিন খিলজী অলপ মানে কি বেমাৰীয়ান হয় তো তেতিয়া এই মালিক কাপুৰে কমাণ্ডাৰ বছ পাইছিল নহয় কাল মালিক কাপুৰে কি কৰে যাই কেনে ইয়াক মানে অৰ্থাৎ কি কাক আমাৰ ইয়াক ইয়াৰ নাম কি কৈছিলোঁ আলাউদ্দিন খিলজী আলাউদ্দিন খিলজীক কি কৰে গ্ৰেপ্তাৰ কৰে তার ঘরত যাই কেনে গ্রেপ্তার করে কি করে নানানটা মানে মিশাও কব যে এই ঔষধ ভাল আপনি খাওক স্যার আপনি ভাল হব এ হ্যাঁ কিন্তু তাক দুনিয়ার পয়জন আস মানে স্লোলি মানে মানে মরা লাহে লাহে মরা আর তর্কি টপকি মরা মানে তো মানে এনেকে টপকি টপকি মরা এনে এনেকে টাইপের তার মানে পয়জন আস দিয়ে দি কেনে তাক খুয়ে খুয়ে খেলে তাক মারি ফেলে হ্যাঁ মারার পাছত কি করে তার আগতে ই মারে হ্যাঁ মারার পাছত কি করবো ই কি করবো আরো অ্যাটাক করবো কোট কোট মোকছিল রানথাম্বরের অ্যাটাক করবো চিত্তর অ্যাটাক করবো মালুয়ার অ্যাটাক করবো এনে এনেকে অ্যাটাক করে তাৰপিছত ইয়াৰ উত্তাপটো বহুত বাঢ়ি গ'ল না ইয়াৰ মালিক কাপুৰৰ ৰজাকো মাৰি পেলাক এতিয়া কি কৰে ই এই মালিক কাপুৰে হাত দিয়ে আলাউদ্দিন খিলজীৰ প্ৰথমটো পুতেকৰ ওপৰত প্ৰথমটো পুতেকৰ চকু এটা উলিয়াই দিয়ে কেনেকৈ উলিয়াই দিয়ে জানেনে এই তৰমুজত দেখিছেনে যে তৰমুজটো এনেকৈ চুৰিখিনি চাকু দি এনেকৈ ফাঁচকৈ এনেকৈ কাটি দিব কাটি দি এক টুকুৰা উলিয়াই দিয়ে যে সেনেকৈ চকু এনেকৈ পূৰা হানি দিছে এটা চকু উলিয়াই দিছে এনে এনেকৈ উলিয়াই দিয়ে হা নেক্সট কি কৰিব সৰুটো পুতেক যিটো সৰুটো মানে পুতেক আছিল তাৰ নাম কিবা মোবাৰক শাকিলজী হাঁ মোবাৰক শাকিলজী এই কি কৰে যে ৰম এই আলাউদ্দিনৰ আলাউদ্দিন খিলজী এটা কথা কি আলাউদ্দিন চৰি মালিক কাপুৰৰ এটা কথা আলাউদ্দিন খিলজী মৰাৰ পাছতো 36 দিনৰ কাৰণে ৰজা হয় মালিক কাপুৰ হাঁ এই মালিক কাপুৰক এই মোবাৰক শাকিলজীয়ে দেখে যে এই ইয়াৰ তপতপি অলপ বেছি হৈছে ইয়াৰ টেপটপি অলপ বেছি হৈছে ইয়াক অলপ ঠাণ্ডা কৰিব লাগিব তো ঠাণ্ডা কৰাৰ কাৰণে কি কৰে এই ই এই যি আমাৰ ইয়াৰ পুতেক মোবাৰক শাহ খিলজী ই কি কৰে ইয়াক মালিক কাপুৰক মাৰি পেলে আলাউদ্দিনৰ যিটো ছেকেণ্ড পুতেক সি মাৰি পেলে ঠিক তেনেকৈ ই তাৰমানে বহুত উল্টা পুল্টা কৰিছিল তো তাৰ পাছত আৰু এটা মই কথাটো ক'ব যাই আছোঁ এইটো ষ্টৰীৰ লগতে কি কৰিছিল যে যিটো আলাউদ্দিন খিলজী ইয়াক নায়াব টাইটেল এটা দিছিল যিটো নায়াব টাইটেল হ'ল হাজাৰী দিনাৰ বা নায়াব তাহাৰ ভাষাত নায়াব আছিল আৰু লগতে এটা পয়েট আছিল দেই পয়েট এটা আছিল পয়েটটোৰ নাম হ'ল কি জানেনে আমিৰ খুচৰু আমিৰ খুচৰু কি বুলি কোৱা হয় ততা ই হীন কাৰণ সি কি কৰে যিকোনো কথা মানে একদম পয়েট্ৰীৰ নিচিনা বকি থাকিব পাৰে একদম পয়েট্ৰীৰ পৰা একদম বকি থাকিব পঢ়ি হা আৰু ই তুগলক নামা এখন লিখিছিল কিতাপখন আৰু ই কি কৈছিল ই তাৰমানে বিৰাট বেলেগ বস্তু আছিল আৰু ইয়াৰ নামটো তাৰমানে কি পূৰা জানাজাত আৰু আমিৰ খুচৰু যিটো আছিল আমিৰ খুচৰুৱে
মানে এই মই পাইছিল না বলবনৰ টাইমটো পাইছিল বলবনৰ টাইমটো আছিল কিন্তু ই ভালকে ৰিকগনাইজ কৰিছিল কাৰ দিন জানে না ইয়া ভালকে ৰিকগনাইজ কৰিছিল আলাউদ্দিন খিলজিৰ কাৰণে সময়ত আৰু ই বাজিছিল কি ই বাজিছিল কি ই বাজিছিল সেতার বাজিছিল সেতার বাজিছিল সেতার বাজাটো ই সেতার বাজিছিল আলাউদ্দিন খিলজিয়ে আৰু আমি যদি কওঁ যে আমাৰ হিন্দুস্তানত ফার্স্ট ইনষ্ট্ৰুমেণ্ট কোনটো আছিল সেতার হ'ব সেনাই হ'ব না বিনা হ'ব তো বিনা হ'ব ফার্স্ট কিয় বিনা হ'ব এই সমুদ্রগুপ্তই বিনা বাজিছিল নহয় বিনা টাইপৰ কয়েন বনাইছিল এগুলা বনাইছিল না তো সমুদ্রগুপ্তই বিনা বাজিছিল কাৰণে প্ৰথম বিনাই হ'ব এইটো মনত ৰখা লাগিব হ্যাঁ লগতে যিটো আমাৰ আলাউদ্দিন খিলজি আছে আলাউদ্দিন খিলজিৰ দিনত আমিৰ খুচৰু আছিল আৰু আমিৰ খুচৰু কি তুগলক নামা লাগিছিল লগতে ই কি কৈছিল যে আমাৰ এই ইয়াৰ সময়ত বলবনৰ সময়ত ফ্লাছ পৰি পৰে চকুৰ অলপ প্ৰব্লেম হৈ যায় সেইকাৰণে মই চকুটো অলপ এই কৰিব লগাইছে আৰু চশমা মেলিলে আৰু চবেই ক'ব কিছুমান আছে নহয় বদমাছ কি কৰে চশমা মেলি থাকিলে ক'ব যে ছাৰে ক'ৰবাত চাই কেনে বা ক'ৰবাত লিখি থোৱা আছে ৱালে চোৱালে মই ৱালখনো দেখাই দিম একদিন যে ছাৰৰ ৱালত এইফালে চব কিতাপেই আছে মানে জাপে থকা কিতাপ খোলা নহয় তো ৱালত চাই চাই কিনে কৈ আছে কিজানে সেইকাৰণে চশমা মিলা নোৱাৰি পাছত তো মই ফ্লাছত বেছি দাম থাপা নোৱাৰোঁ সেইকাৰণে মই সেনেকৈ ক'লোঁ তো ক'লোৱে মই এই দহটা ৰজাৰ শাসন দেখিছিল কাই আমিৰ খুচুৰে আৰু আমিৰ খুচুৰ বহুত ইম্পৰ্টেণ্ট হয় আৰু লগতে বাকী যিখিনি ক'লোঁ কালি ৰাজিয়া চুলতান বাৰা ৰাজিয়া চুলতানে মাত্ৰ তিনিটা কইন কৰিছিল এটা হ'ল কি নিয়াগী ৰাণী ইলতুৎমিছৰ বেটী আৰু দিল্লী চুলতানেট কি মহাৰাণী ঠিক আছে তাৰপিছত আহিব বলবন বলবন আহিব তাৰপিছত বলবনে কি কৰে নৌৰোজ ফেষ্টিভেল আনে পাৰ্চিয়ান কালচাৰটো আনে ঠিক তেনেকৈ চিজদা এণ্ড পাইবছ একদম সেৱা কৰিম ময়ো সেৱা কৰিম যাতে ছাবস্ক্ৰাইব কৰি দিয়া শ্বেয়াৰ কৰি দিয়া এইটো সেৱা কৰি দিব পাইবছ মানে কি চুমা খাব ভৰিত আৰু কথাখিনি ক'ব ঠিক আছে ঠিক তেনেকৈ দিৱানী আৰিছ দিৱানী উইজাৰত দুটা আনিছিল আৰিছটো কি আৰ্মি আৰু উইজাৰত কি ফাইনেন্স ঠিক আছে এইবিলাক কৈছিল আৰু লগতে কি কৈছিল কি কৈছিল কি কৈছিল আৰু উলেমন এটা আনিছিল দেই উলেমন এটা কিবা ফেষ্টিভেল এটা আনিছিল লগতে ইয়াৰ সময়ত আমি খুচৰু আছিল আমি খুচৰি যায় অনুবাদ কৈছিল আৰু লগতে বালবানী কইন আনিছিল আৰু এটা বাৰীত ছিষ্টেম আনিছিল যিটো স্পাই ছিষ্টেম বুলি কোৱা হয় বালবনক এতিয়া হাতে দিলোঁ বলবনক মোগলে মাৰি পেলাই ফাটি দিলাম খেল এইটো ৰিভিজন কৰিছোঁ দেই তাৰপাছত ইয়াৰ পাছত আহিব জালালুদ্দিন ফিৰোজ জালালুদ্দিন খিলজি তো জালালুদ্দিন খিলজি কি কৰে যে জালালুদ্দিন খিলজি 1290 আহে আৰু 1320ক লৈকে থাকিব টোটেলি খিলজি ডাইনেষ্টিটো ই 96লৈ থাকিব 1290-96লৈকে ই সময়ত ই খালি ফাউণ্ডাৰ বেলেগ একো নাই ইয়াক মোগলে ডিষ্টাৰ্ব কৰে ই সেই কৰে তাৰপিছত আহিব আলাউদ্দিন খিলজি মষ্ট ইম্পৰ্টেণ্ট যাই মাৰ্কেট কণ্ট্ৰল ছিষ্টেম আছিল মেইনলি এইটো কোৱেশ্যন আহে আৰু লগতে ই চিৰিত কেপিটেল বনাইছিল এইটো ইম্পৰ্টেণ্ট আগতে দিল্লীত আছিল দিল্লীৰ কাষতে চিৰি ই নতুনকৈ কেপিটেল বনাইছিল আলাউদ্দিন খিলজিয়ে কি কৰিছিল যে কিংশ্বিপ নো স্ন' কিংশ্বিপ এইটো আনিছিল ইকটোৱা ছিষ্টেম বন্ধ কৰি খালচা লাইন আনিছিল লগতে বাৰীত ছিষ্টেম বাৰীতটো আছিলে আৰু চানা বুলি এই যিটো মাৰ্কেট কণ্ট্ৰল ছিষ্টেমৰ অফিচাৰ তাক চানা বুলি কোৱা হয় খৰি খাৰাই আৰু চেৰাই দুটা টেক্স আনিছিল যিটো টেক্স ঘৰ খাৰাই মানে হ'ল ঘৰৰ টেক্স আৰু চাৰাই মানে হ'ল এই যিটো চাৰু সেইটো মানে গৰু ছাগলী যিটো চাৰু সেইটো তাৰপাছত আনিছিল ই কি আনিছিল আৰু এটা আৰু আনিছিল কি যিটো যিটো আমাৰ হুলি যিটো ডাগ আৰু হুলিয়া মানে হুলিয়া মানে কি ইউনিফৰ্ম ডাগ মানে হ'ল ডাগ দিয়া ডাগ দিয়া আৰু ঠিক তেনেকৈ মালিক কাপোৰ যিটো মালিক কাপোৰক আনিছিল হয় না মালিক কাপোৰক মালিক মানি বুলি কোৱা আছিল আগতে মানি বহুত টকা আছে তাক হাজাৰী দিনাৰ দি কিনি আনে সেইকাৰণে নায়াব বা হাজাৰী দিনাৰ বুলি কোৱা হয় আৰু যাই বাকী পিছত ক'ম গুজৰাটক এটেক কৰে গুজৰাটক এটেক কৰি কি কৰে ৰাণীক আনে ৰাণীক 20 দিন ৰাখি কিনে হাৰামত পঠাই দিয়ে তাৰপাছত ই কি কৰিব ই ৰূপতা বৃদ্ধৰ পৰা মালিক কাপোৰে আনি ইয়াক কহিনুৰ ডায়মণ্ড দিয়ে কহিনুৰ ডায়মণ্ড পিছত আৰু লুটব লুটি থাকিব এটাৰ পৰা এটাত যাব এটাৰ পৰা মই যিমান হিষ্ট্ৰী ক'ম কহিনুৰ ডায়মণ্ডৰ কথা আৰু ইয়াৰ কথা এই জাজিয়া টেক্সৰ কথা এই পায়ে থাকিব বোলে মিডিভেল হিষ্ট্ৰীত তাৰপাছত আলাউদ্দিন খিলজিৰ আৰু কি আছিল আলাউদ্দিন খিলজিৰ আৰু বিশেষ বৰ বিশেষ ইমান একো নাই যিখিনি ক'ব লগা আছে মই ক'লোৱে আৰু তেওঁ লগতে হেৰি কৰিছিল ৰামেশ্বৰমৰ ফাৰ্ষ্ট মছজিদ বনাইছিল আৰু লগতে কেইটামান মছজিদ বনাইছিল যিটো আলাই দৰৱাজা আলাই কিল্লা এইগিলাখান ই বনাইছিল দিল্লীত ঠিক আছে আলাই দৰৱাজাটো এটা ইম্পৰ্টেণ্ট হাঁ তাৰপাছত আৰু চিৰিকা কিল্লা বনাইছিল য'ত চিৰি কেপিটেল আছিল তাতে এনেকৈ আৰু জামা মছজিদ যিটো আছে দিল্লীত সেইটো আলাউদ্দিন খিলজিয়ে বনোৱা প্ৰথম আৰু লগতে আলাউদ্দিন খিলজিৰ সময়ত আমিৰ খুচৰু আছিল আমিৰ খুচৰুটো তাই হীন যাই তুগলকনামা লিখে চিটাৰ বজাইছিল সি আৰু ই দহটা ৰজাৰ দৰবাৰ দেখে একদম বলবনৰ পৰা আৰু লগতে যিটো আমিৰ মালিক কাপোৰ হৈছে এই 36 দিনৰ কাৰণে ৰজা হৈছিল যাক কি আছিল মুবাৰক শ্বাহ খিলজিয়ে হত্যা কৰিছিল আৰু মালিক কাপোৰে তাৰমানে ঘৰতো বেবীখন না এই মালিক কাপোৰে আলাউদ্দিন খিলজিক মাৰি পেলাইছিল পয়জন হৈ আৰু তাৰ পুতেকৰো চকু এনেকৈ উলিয়াই দিছিল পূৰা তো আজি যিখিনি ক'লোঁ চাই কেনেকুৱা লাগিল ক'ব আৰু চাই কেনে যদি ভাল পাইছে ভিডিঅ'টো শ্বেয়াৰ কৰিব যিমান পাৰে ইজি টু আণ্ডাৰষ্টেণ্ড যদি হৈছে ক'ব মই আৰু উৎসাহ পাম ইয়াতকৈ আৰু বেছি খোলাকৈ মই ক'ব চেষ্টা কৰিম যিখিনি পাৰোঁ এই বলবনৰ নিচিনা নকৰোঁ
বলবনে কি কৈছিল যে স্মাইল কৰা বন্ধ, হাঁহাটো বন্ধ পুৰা কমপ্লিট। তাৰপিছত কি কৈছিল যে জকিং কৰিব নোৱাৰে, এই যে ফাল্টু ফাল্টু কিছুমান কথা ক'লোঁ তাৰ মাজতে সেইগিলা বন্ধ। লগতে ড্ৰিংক কৰিব নোৱাৰোঁ, ড্ৰিংক বাৰু মই নাখাওঁ, আৰু পানী পানী যদিও মই এনেকৈ খাওঁ তো পানীও খাব নোৱাৰোঁ, বা পানী খাব পাৰি কিন্তু সেই মদ খাব নোৱাৰা, মদ নাখাওঁ। তাৰপিছত বাকী মদ খাব নালাগে, স্বাস্থ্যৰ কাৰণে হানি কৰক, এইটো ভাল কাম কৰিছিল। কিন্তু এই হাঁহা বন্ধ, লাফিং বন্ধ, জকিং বন্ধ এইবিলাক কিন্তু বেয়া কাম কৰিছে, কাৰণ যদি হাঁহি নাথাকে তাত শিক্ষাও নহয়, পঢ়াও নহয়, ৰাজ্য শাসনো নহয়, চব বস্তু। কিন্তু আলাউদ্দিন খিলজি এটা ভাল কাম কৰিছিল কি, কিংশ্বিপ নো নো কিংশ্বিপ, মানে পলিটিক্সটো মানে আমাৰ যিটো পলিটিক্সৰ পৰা ৰিলিজিয়াছ মেটাৰ যিটো আছে সেইটো বন্ধ কৰি দিছিল, যিটো আমাৰ বৰ্তমান চলি আছে। এইটো কথা আমি শিকিব লাগে যে আলাউদ্দিন খিলজি এইটো ভাল কাম কৰিছিল। কিন্তু আলাউদ্দিন খিলজি এইটো কিছুমান বেয়া কাম কৰিছিল যে সি অলপ মানে কি, য'ত নাৰীৰ কাৰণে বেছি অলপ মানে হেৰি কৰে, মানে য'ত নাৰী আছে তাতে এটেক কৰে, এনেকুৱা টাইপৰ অলপমান কিছুমান মই পোৱা কিছুমান ডাঙৰ ফেকাল্টি হওক বা কিতাপ পত্ৰৰ পৰা মই পোৱা মতে সেইটো কৈছোঁ কথাটো, বা এইখিনিয়ে আৰু যিখিনি আপোনালোকে পাইছে চাইছে কেনেকুৱা সেইটো ক'ব, আৰু বাকী যিখিনি মই ভিডিঅ' দিম আপোনালোকে চাবৰ বাবে সাজু থাকক। তো আজি দিল্লী চুলতানেটৰ ছেকেণ্ড পাৰ্ট চাই কেনেকুৱা পালে জনাব, কমেণ্ট কৰিব, লাইক বহুত কম কৰি আছে, লাইক কৰিব, লাইক বেছিকৈ কৰক, ভিডিঅ' যিমান চাই লাইকো কৰক প্ৰত্যেকটাই, কাৰণ লাইকটো কৰোঁতে একো পইচা নাযায়, জাষ্ট ক্লিক, এইটোত এটা ক্লিক মাৰি দিব, যিটো ছাবস্ক্ৰাইব লেখা আছে তাতো এটা ক্লিক মাৰিব, আৰু ভিডিঅ'ৰ যিটো শ্বেয়াৰ অপশ্যন থাকে এনেহেনকৈ কিবা এটা দিব, এই কাৰ্চিনে এনেহেনকৈ এনেহেনকৈ এইটো ক্লিক কৰি দিব। তাৰপিছত হোৱাটছআপ ফেচবুক কিবা এনেহেনকৈ এনে হয় তাতে হোৱাটছআপত যাই কিনে কাৰোবাক যদি শ্বেয়াৰ কৰে কৰিব পাৰে, বন্ধু বান্ধৱী প্ৰেয়সী যাকে কৰে কৰিব পাৰে, ঠিক মা দেউতাকো কৰিব পাৰে। ঠিক তেনেকৈ আপোনালোকে যিটো ফেচবুক আছে ফেচবুকত ক্লিক কৰিব, কৰাৰ লগে লগে ফেচবুক পেজ আহিব, তাতে পোষ্ট কৰি দিব, ঠিক আছে। আৰু যিটো আমাৰ ইয়াতে ডেছক্ৰিপশ্যনত বক্স আছে তাতে এই আসাম টেট বুলি এটা আছে, চাব, আসাম টেট বুলি গ্ৰুপ আছে ফেচবুকৰ, তাতো জইন হ'ব পাৰে, বহুতে জইন হৈ আছে তাতে, আৰু তাতে মই আপডেটবিলাক দি থাকোঁ। ঠিক তেনেকৈ হোৱাটছআপ গ্ৰুপ আছে, এটা এক্সাম ইণ্ডিয়া অফিচিয়েল আৰু এটা আছে আসাম টেট 2022। যিকেইটা অসম টেটৰ কেণ্ডিডেট আছে গোটেইকেইটাই তাতে এণ্ট্ৰি হ'ব পাৰা, আৰু যিকেইটা আন আন ৰিলেটেড মানে লাগি আছা বেকাৰ আছা এইকেইটাই এক্সাম ইণ্ডিয়া অফিচিয়েলত এণ্ট্ৰি কৰিব পাৰা। যদি এণ্ট্ৰি কৰা চবৰে নকৰি হোৱা অৰ্থাৎ চাকৰি হোৱাটো এটা খাটাং আছে, কাৰণ মই শিকাই আছোঁ একদম বেষ্ট ষ্টাডি, ভাল মেটেৰিয়েল দি আছোঁ, দিনত দিনটো কষ্ট কৰিছোঁ অকল এই চেনেলটোৰ বাবে, ভিডিঅ' দিয়াৰ বাবে, আৰু যিমানখিনি পাৰোঁ মই একদম দেহে গেহে লাগিম, হাত ৰঙা হ'ব মই টাইপ কৰি কৰি, মুখ বেঁকা হ'ব বকি বকি, তথাপিও মই হাৰি নাযাওঁ, লাগি থাকিম, জোচ খালি দিলে হ'ল, শ্বেয়াৰ কৰি দিব চেনেলটো, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব, এইখিনি ভাল লাগিলে কৰিব, বেয়া পালে গুচি যাব, ঠিক আছে, ধন্যবাদ।